ফল নে বৰবি ক্যালসিয়াম কার্বাইড যুক্ত ফলে ভৰি পৰিছে গুৱাহাটীৰ বজাৰ ফাসি বজাৰত খাদ্য সুৰক্ষা বিভাগৰ অভিযান জব্দ কেবা কুইণ্টল ফল মূল বিখাক্ত ক্যালসিয়াম কার্বাইড যুক্ত ফলে ভৰিছে গুৱাহাটীৰ ফল মূলৰ বজাৰ বিখাক্ত ক্যালসিয়াম কার্বাইড ব্যৱহাৰ কৰি একেদিনাই পকোৱা হয় কেঁচা ফল যি ক্যালসিয়াম কার্বাইড স্বাস্থ্যৰ বাবে হানিকাৰক বুধবাৰে খাদ্য সুৰক্ষা বিভাগে ফাঁচি বজাৰত অভিযান চলাই জব্দ কৰে কেইবা কুইণ্টল ফল অভিযানত জব্দ আম আপেল কল ইত্যাদি ফলসমূহত প্ৰয়োগ কৰা আছিল কেলছিয়াম কাৰ্বাইড বিভিন্ন সময়ত খাদ্য সুৰক্ষা বিভাগৰ অভিযানত জব্দ হৈ আহিছে এনেধৰণৰ ফল বিগত সময়তো নষ্ট কৰা হৈছিল ফলৰ নামত এই বৰবিহবোৰ এনে বিষযুক্ত ফল খোৱাৰ পিছত কৰ্কট জণ্ডিচ শ্বাস প্ৰশ্বাসজনিত ৰোগত ভোগাৰ সম্ভাৱনা থাকে হস্ৰম্যাধি আৰু দীৰ্ঘ সময়ৰ বাবে পাৰ্শ্বক্ৰিয় দেখা পাব পাৰে দেহত বজাৰত সুন্দৰকৈ সজাই থোৱা ৰংচঙীয়া ফলবোৰ খাই আপুনিও দেখলৈ নিমন্ত্ৰণ দিব পাৰে দুৰাৰোগ্য ৰোগক একেৰাতিৰ ভিতৰতে অধিক ব্যৱসায়িক মুনাফা লাভৰ বাবে তৈয়াৰ কৰা এই বৰবিহবোৰ খাদ্য সুৰক্ষা বিভাগে নিয়ন্ত্ৰণ কৰাৰ কোনো উমঘামে পৰিলক্ষিত নোহোৱাটো উদ্বেগজনক প্ৰিয়ৱত গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট